নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ সকলোকে। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিজিট কৰিব লাগিব আছাম জবছ নিউজ ডট কম। তো যিকোনো ব্ৰাউজাৰত আপোনালোকে টাইপ কৰিব পাৰে, আৰু লগতে অসম চৰকাৰৰ যিখিনি গভৰ্ণমেণ্ট চাকৰি আৰু প্ৰাইভেট চাকৰি আপডেট আহি আছে সেইখিনি ৱেবছাইটত চাব পাৰিব। গতিকে আপোনালোকে লিংকটোত আহি হোম পেজত গ'লেই হৈ যাব। আৰু বৰ্তমান যিটো ৰিক্ৰুইটমেণ্ট আহিছে সেইটো ASTC গুৱাহাটী ফালৰ পৰা আহিছে আছামৰ। তো ইয়াতে পোষ্ট খালী হৈছে, ফুল ইনফৰ্মেশ্যনটো ইয়াতে চাব পাৰিব। ডাইৰেক্ট আপোনালোকৰ ৱৰ্কিং ইণ্টাৰভিউ হ'ব, তো ডাইৰেক্ট আপোনালোকে ৱৰ্কিং ইণ্টাৰভিউ কাৰণে যাব পাৰিব। আৰু যোনকেইটা পোষ্ট ওলাইছে ইয়াতে কণ্টেক্সুৱেলৰ পোষ্ট হয় এইকেইটা, আৰু ইয়াতে আপোনালোকে দেখা পাব নেম অফ দ্য পোষ্ট। পোষ্টটোৰ নাম হৈছে অট'মোবাইল টেকনিচিয়ান ইলেক্ট্ৰিকেলৰ। তো যদি আপোনালোকে ইলেক্ট্ৰিকেলৰ হয় তেতিয়াহে ইয়াতে আবেদন কৰিব পাৰে, বা ইয়াতে যিটো ডাইৰেক্ট ৱৰ্কিং ইণ্টাৰভিউ দিয়া আছে তাতে আপোনালোকে ডাইৰেক্ট গৈ জইন কৰিব পাৰিব। তো যিটো পোষ্ট হয় পোষ্টটোৰ নাম হৈছে অট'মোবাইল টেকনিকেল ইলেক্ট্ৰিকেল, তো এইটো টেকনিচিয়ানৰ হয় ইলেক্ট্ৰিকেলৰ। ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, দুবছৰ IT চাৰ্টিফিকেট লাগিব ইলেক্ট্ৰিচিয়ানৰ, লগতে এক্সপিৰিয়েঞ্চৰ কথা উল্লেখ কৰিছে, দুবছৰ এক্সপিৰিয়েঞ্চ লাগিব, যিকোনো জেগাত আপোনালোকে কাম কৰা এখন চাৰ্টিফিকেট লাগিব। এজ তথা বয়সটো দিছে 22ৰ পৰা 43 বছৰ ভিতৰত হ'ব লাগিব, আৰু ইয়াতে পে' দিছে 8,500 টকা। হাউ টু এপ্লাই, এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এখন বায়'ডাটা ফিল আপ কৰিব, তাতে দুকপি পাছপোৰ্ট চাইজৰ ফটো ল'ব, আৰু এডুকেশ্যন কোৱালিফিকেশ্যন আৰু যিখন এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট, সকলোবিলাক ডকুমেণ্ট আপোনালোকে বায়'ডাটাৰ লগতে গাঁঠিব চেল্ফ এটাচ কৰি পিনি। 12 আৰু ইয়াতে উল্লেখ কৰা আছে 12টা বজাত 13 নৱেম্বৰ আপোনালোকে পোৱাকৈ যাব লাগিব। ইয়াতে উল্লেখ কৰা আছে আপোনালোকে 12টা বজাত ক্লজ কৰিব, যিহেতু আপোনালোকে 9:30 বজাতে যাব লাগিব। তো ইয়াতে ফুল ইনফৰ্মেশ্যন দিয়া আছে ৱৰ্কিং ইণ্টাৰভিউ ডিটেইলছ, ডেটটো হৈছে 13 নৱেম্বৰ আৰু সময় হৈছে আপোনালোকৰ 10:30 বজা। তো 10:30 বজাৰ পৰা আপোনালোকৰ ইণ্টাৰভিউ আৰম্ভ হ'ব, আৰু আপোনালোকে 9:30 বজাতে পোৱাকৈ ইয়াতে মাতিছে তথা উল্লেখ কৰিছে। ভেনু তথা এড্ৰেছটো হৈছে অফিচ অফ দ্য মেনেজিং ডিৰেক্টৰ, আছাম ষ্টেট ট্ৰেন্সপৰ্ট কৰ্পৰেশ্যন, পল্টন বজাৰ, গুৱাহাটী 7-8-1-0-0-8। ইয়াতে ASTC অফিচতে আপোনালোকৰ ইণ্টাৰভিউখিনি ল'ব পল্টন বজাৰ। তো ক্লিক হেয়াৰত গৈ পিনি আপোনালোকৰ অফিচিয়েল এডভাৰ্টাইজমেণ্টখন চাই ল'ব, আৰু যদি আপোনালোকৰ কোনোবা বন্ধু বান্ধৱী আছে ITI চাৰ্টিফিকেট ইলেক্ট্ৰিচিয়ানৰ, আৰু যদিহে তেওঁলোকে দুবছৰৰ এক্সপিৰিয়েঞ্চটো ৰাখিছে বুলি গম পায়, তেতিয়া তেওঁলোককো ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে আপোনাৰ ফেচবুক হোৱাটছএপত যিমান পাৰে পোষ্টটো শ্বেয়াৰ কৰিব। ইয়াতে ফেচবুক আৰু হোৱাটছএপৰ অপশ্যন আছে, ইয়াতে ক্লিক কৰিলে আপোনালোকে শ্বেয়াৰ কৰিব পাৰিব, আৰু নতুন যিখিনি জব আপডেট আহে সেইখিনি আপোনালোকে হোম পেজত চাব পাৰিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।